দেৱ দেৱী, ৰজা মহাৰজা আদিৰ ৰঙীন পোচাকেৰে আনক ৰং দিয়া শিল্পীসকলৰ বৰ্তমান হেৰাইছে জীৱনৰ ৰং। কৰোণা মহামাৰী ভয়াৱহ পৰিস্থিতিৰ বাবে দুটা বছৰে ভাওনা ৰাস অনুষ্ঠিত নোহোৱাত জীৱন জীৱিকাৰ পথ স্তব্ধ হোৱাৰ দৰে ভাওনা পোচাক ভাড়া দি জীৱন নিৰ্বাহ কৰা শিল্পী তথা খনিকৰসকলৰ। গহপুৰৰ ডিফল সত্ৰৰ পাঞ্চজন্য পোচাক ভাণ্ডাৰত থকা বিষ্ণু, ব্ৰহ্মা, কৃষ্ণ আদি দেৱ দেৱতাৰ বিভিন্ন ৰজা মহাৰজা সেনাপতিৰ অভিনয়ৰ বাবে তৈয়াৰ কৰা পোচাকসমূহ এতিয়া প্ৰায় নষ্ট হ'ব ধৰিছে। পাঞ্চজন্য পোচাক ভাণ্ডাৰে বিগত 10 বছৰ ধৰি পাঞ্চজন্য শিল্পী সমাজ নামৰ এটি ভাওনা দল খুলি অসমৰ বিভিন্ন ঠাইত ভাওনা প্ৰদৰ্শন কৰাৰ লগতে ভাওনা পোচাক ভাড়া দি অৰ্থ উপাৰ্জন কৰিছিল। কোভিডসৃষ্ট পৰিৱেশৰ বাবে পাঞ্চজন্য পোচাক ভাণ্ডাৰ আৰু পাঞ্চজন্য শিল্পী সমাজৰ লগত জড়িত প্ৰায় 50 জনকৈ শিল্পীৰ জীৱনলৈ এতিয়া অন্ধকাৰ নামি আহিছে। কৰোণা মহামাৰীৰ বাবেই যোৱাটো বৰ্ষৰ লকডাউন আৰু এই বৰ্ষৰ আংশিক লকডাউনে স্তব্ধ কৰি তুলিছে জীৱন জীৱিকাৰ পথ। বৰ্তমান আৰ্থিকভাৱে প্ৰায় জুৰুলা হৈ পৰা এইসকল শিল্পীৰ আশা কৰোণাকালৰ অৱসান ঘটি পুনৰ ভাল দিন ঘূৰি আহক। এতিয়া আমাৰ প্ৰথম কথাটো হ'ল, আমি প্ৰথমে পইচা আৰ্থিকত আৰ্থিক অনাটন হৈছে, আৰু সেইকাৰণে আমাৰ এই পাঁচজনীয় পোচাক ভাণ্ডাৰত একেবাৰে প্ৰত্যক্ষভাৱে 5 জন আৰু পৰোক্ষভাৱে 45 জন আমি কৰ্মৰত। এতিয়া চৰকাৰলৈ এটা বিনম্ৰ অনুৰোধ যে পোচাক ভাণ্ডাৰৰ লগত জড়িত এই যেন কিবা এটা সাহাৰ্য প্ৰদান কৰে। এতিয়া বহুত নষ্ট হৈছে, কাৰণটো মাজতে 11টা বজালৈকে বন্ধ দিছিলে, তেতিয়া কি হৈছে আমি দোকান খুলিব আহিব নোৱাৰোঁ, কাৰণটো এতিয়া ভাওনা সংস্কৃতিও বন্ধ হৈ আছে, ৰাজহুৱা অনুষ্ঠান বন্ধ হৈ আছে, সেইটো কাৰণে বহুত ড্ৰেছ নিগনিয়ে কুটি অলপ বেয়া কৰিছে, বহুত সমস্যা হৈছে। যিকেইটা আমাৰ উপাৰ্জনৰ পইচা আছিলে সেইকেইটা খাই শেষ হৈছে, আৰু সৰু সুৰাকৈ নিজে ঘৰত পাচলি বিক্ৰী কৰি ইটো সিটো কৰি চলি আছোঁ। SBI লাইফ ইঞ্চুৰেঞ্চে আগবঢ়াইছে জীৱনত প্ৰতিষ্ঠিত হোৱাৰ সুযোগ। আপোনাৰ জীৱনটো সুন্দৰকৈ সজাওক SBI লাইফ মিত্ৰ হিচাপে। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9435183790 অথবা 9678422129 নম্বৰত।